নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেল দীপাংকৰ মেডিকেল চাবলৈ স্বাগতম জনাইছোঁ। আজি আমাৰ টপিকটো হৈছে জালুক খালে আমাৰ কি কি লাভ হ'ব। 10টা এনে লাভৰ বিষয়ে ক'ব ওলাইছোঁ যদি আমি খাব পাৰোঁ আমি জালুক খালে আমাৰ কি কি লাভ হ'ব। লাভৰ ভিতৰত আমাৰ প্ৰথমতে আমাৰ এই বেমাৰৰ পৰা আমাক বহুতখিনি দূৰত ৰাখি থয়, মানে আমাৰ বেমাৰ হোৱাৰ পৰা সি ৰক্ষা কৰে, ইমিউনিটি চিষ্টেমটো ভাল কৰাৰ লগতে আমাক বেমাৰৰ পৰা সি দূৰত ৰাখে। আৰু তাৰ ছেকেণ্ডটো হৈছে আমাৰ হজম শক্তিটো বৃদ্ধি হয়। হজম শক্তি আমাৰ কেতিয়াবা মানুহবোৰৰ খোৱা বস্তুটো ভালকৈ হজম নহয় তাৰ ফলত গেছৰ প্ৰব্লেম দিব পাৰে, সেই হজম শক্তিটো বৃদ্ধি কৰি দিয়ে। যিকোনো মানুহৰ আজিকালি হজমটো ভাল নহয়। তাৰপিছত আপোনালোক কণ্ট্ৰল ৱেট, আমাৰ ওজনৰ যিটো ওজনটো সি নিয়ন্ত্ৰণ কৰি ৰাখে। আজিকালি মানুহৰ গেছৰ প্ৰব্লেমটো দি থাকে, সি গেছৰ প্ৰব্লেমটো সি নিয়ন্ত্ৰণ কৰে, মানে কম কৰি দিয়ে, নোহোৱা কৰিব নোৱাৰে একেবাৰে, অলপ কম কৰি দিয়ে। স্কিনৰ কাৰণে ভাল আমাৰ, যদি আমি জালুক খাওঁ তেতিয়া আমাৰ স্কিনৰ কাৰণে বহুতখিনি ভাল। কিছুমান এণ্টিফেংগেল, এণ্টিবেক্টেৰিয়েল কিবা ইনফেকশ্যন হয়, সেইবোৰখিনি আমাৰ পৰা বহুত ভাল হয়। আমাৰ চুলিত হোৱা ডেণ্ড্ৰফ বা উফি যিটো হয় বা বেক্টেৰিয়েল ফাংচন ইনফেকশ্যন বা ফাংগেলৰ যিখিনি আমাৰ হয় চুলিত, সেইখিনি আমাৰ ভাল কৰে। কাহ বা কফৰ সি বহুতখিনি হেল্প কৰে, সেইটো জানেই চবেই। যদি আমি জালুক খাওঁ আমাৰ ভোক পোহায়, সি আমাৰ যিটো আমাৰ ভোক বঢ়োৱা শক্তিটো, সেই ভোক বঢ়োৱা শক্তিটো আমাক বঢ়াই দিয়ে। আৰু আমাৰ যিটো নিউট্ৰেশ্যনটো সেই শোষণ, সেই আমাৰ নিউট্ৰেশ্যনখিনি ভালকৈ পোৱাত সহায় কৰে। তাৰপিছত আমাৰ এই ব্ৰেইনৰ কাৰণে বহুত ভাল, ব্ৰেইনক ব্ৰেইন হেল্ডি কৰি ৰখাত সহায় কৰে।